এটা বিশেষ ভিডিও উৰণীয়া সেতুৰ তলত এখন ষ্টেডিয়াম মণ্ডলী উৰণীয়া সেতুৰ তলত খেলিব পাৰি ক্ৰিকেট বাস্কেটবল কিম্বা বেডমিণ্টন অশোক সিংহৰ মতে অসমতো নিৰ্মাণ হ'ব একে ষ্টেডিয়াম কল্পনা কৰিব পাৰেনে উৰণীয়া সেতুৰ তলত এক ষ্টেডিয়াম য'ত মন গ'লে খেলিব পাৰি ক্ৰিকেট বাস্কেটবল অথবা বেডমিণ্টন হয় সাধাৰণতে আমি কল্পনা কৰিব নোৱাৰা এনে এক ভিডিঅ'য়ে শেহতীয়াকৈ ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত উৰণীয়া সেতুৰ তলত বনোৱা হৈছে এখন ষ্টেডিয়াম য'ত ইচ্ছামতে খেলিব পাৰি ক্ৰিকেট বাস্কেটবল বেডমিণ্টন ইয়াৰ বাবে ভৰিব নালাগে কোনো মূল্য সময় অতিবাহিত কৰিবলৈ চহৰৰ যিকোনো মানুহেই আহিব পাৰে ইয়ালৈ আমাৰ বাবে কল্পনা যেন লগা এই দৃশ্য দেখা গৈছে নবী মুম্বাইত মহাৰাষ্ট্ৰ চৰকাৰৰ এই সুদূৰ প্ৰয়াসী কাৰ্যপন্থা এতিয়া ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত সামাজিক মাধ্যমত ধনঞ্জয় নামৰ যুৱক এজনে প্ৰথমে প্ৰচাৰ কৰিছিল উৰণীয়া সেতুৰ তলৰ ষ্টেডিয়ামৰ কথা যুৱকজনে টুইটাৰত এই সন্দৰ্ভত প্ৰকাশ কৰাৰ পিছতে দৃষ্টি কাঢ়িছিল বিভিন্নজনৰ আৰু শেহতীয়াকৈ ধনঞ্জয় নামৰ যুৱকজনৰ ভিডিঅ'টি দেখা গৈছে দেশৰ বিখ্যাত উদ্যোগপতি আনন্দ মহিন্দ্ৰাৰ টুইটাৰ হেণ্ডেলত আনন্দ মহিন্দ্ৰাই ভিডিঅ'টি শ্বেয়াৰ কৰি প্ৰতিখন চহৰতে উৰণীয়া সেতুৰ তলৰ ঠাইক এনেকৈ ব্যৱহাৰ কৰিব পাৰি বুলি মত পোষণ কৰিছিল ইয়াৰ পিছতে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰে উৰণীয়া সেতুৰ তলৰ ষ্টেডিয়ামখনি বিভিন্নজনে মহাৰাষ্ট্ৰ চৰকাৰৰ এই পদক্ষেপক প্ৰশংসা কৰাৰ লগতে অন্যান্য ৰাজ্যকো এনেকুৱা পদক্ষেপ হাতত লোৱাৰ আহ্বান জনায় ডাক্টৰ বৈষ্ণৱী নামৰ টুইটাৰ ব্যৱহাৰকাৰী এজনে এই সন্দৰ্ভত নিজৰ মন্তব্য আগবঢ়াই লিখিছে যে নগৰ ঠাই ব্যৱস্থাপনাৰ বাবে বিজ্ঞানৰ প্ৰয়োজন নাই ই এক কলা চৰকাৰ আৰু সমাজৰ সদিচ্ছা থাকিলে নগৰ উন্নয়ন সৰল হৈ পৰে এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ লগে লগে অন্য বিভিন্নজনে আকৌ বেলেগ ধৰণে মন্তব্য আগবঢ়ায় বহুতৰ মতে উৰণীয়া সেতুৰ তলৰ ঠাই চৰকাৰে বিভিন্ন ধৰণে ব্যৱহাৰ কৰিব পাৰে ইয়াক ক্ষুদ্ৰ ব্যৱসায়ী ক্ৰীড়া সংঘ আদিক ব্যৱহাৰ কৰিবলৈ দি ইয়াৰ পৰা ৰাজহ সংগ্ৰহ কৰিব পাৰে শেহতীয়াকৈ কেইবাখনো চহৰত এনেকুৱা দৃশ্যও দেখা গৈছে কলিকতাৰ কেইবাখনো উৰণীয়া সেতুৰ তলত গঢ়ি উঠিছে আটকধনীয়া ৰেষ্টুৰেণ্ট উল্লেখযোগ্য যে আনন্দ মহিন্দ্ৰৰ ভিডিঅ'টিক অসমৰ নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘালক শ্বেয়াৰ কৰা দেখা গৈছে অশোক সিংঘালে ভিডিঅ'টি শ্বেয়াৰ কৰি ইয়াক অসমতো কাৰ্যকৰী কৰা হ'ব বুলি উল্লেখ কৰিছে কিন্তু অসমৰ নিচিনা ৰাজ্য এখনত এয়া সম্ভৱ হ'ব নে নাই তাক লৈ বিভিন্নজনে সন্দেহ প্ৰকাশ কৰে কিয়নো অসমত মাত্ৰ কমিছনৰ স্বাৰ্থত বছৰৰ পিছত বছৰ পৰি থাকে একোখন উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য কিবাকৈ নিৰ্মাণ হৈ উঠালৈ আকৌ মেৰামতিৰ সময় আহি পৰে একোখন উৰণীয়া সেতুৰ গুৱাহাটী ছয় মাইলৰ উৰণীয়া সেতুৱেই শেহতীয়া উদাহৰণ নিৰ্মাণৰ মাত্ৰ কেইবছৰমান পিছতে উৰণীয়া সেতুৰ ওপৰত আকৌ নিৰ্মাণ কৰিব লগা হৈছে কাঠৰ সেতু মন্ত্ৰীয়ে সহমত প্ৰকাশ কৰিলেও অসমৰ নিচিনা এখন ৰাজ্যত উৰণীয়া সেতুৰ তলত ষ্টেডিয়াম নিৰ্মাণ হৈ উঠিব সেয়া আজিও কল্পনা যেন লগা কথা নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট